Hello friends, welcome back to my channel Ariful Islam. আমি সদায় শুনি থাকোঁ আমি ইনভেষ্টমেণ্ট কৰিম, আমি ইনভেষ্টমেণ্ট কৰিলে আমি আৰ্নিং কৰিব পাৰিম, কিন্তু আমি যে ইনভেষ্টমেণ্ট কৰিম, ফৰ এক্সাম্পল আমি ইকুইটি ইনভেষ্ট কৰিম, আমি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিম বা আমি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিম। আজি মই লৈ আহিছোঁ যে 4টা বেষ্ট মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্ট ইন 2022। মই বহুত ৰিচাৰ্চ কৰিলোঁ, ৰিচাৰ্চ কৰি পেলাই এই 4টা মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। কিন্তু কি কাৰণত যে মাৰ্কেটত more than 4,000 mutual funds আছে। তো 4,000 মিউচুৱেল ফাণ্ডৰ পৰা 4টা মিউচুৱেল ফাণ্ড মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। তো এইটো এটা ৰিকমেণ্ডেড ভিডিঅ' নহয়, এইটো এটা ছাজেষ্টেড ভিডিঅ' হয়। মই মোৰ ৰিচাৰ্চৰ পৰা কৰিছোঁ। আপোনালোকে ইনভেষ্টমেণ্ট কৰাৰ আগত আপোনালোকে নিজৰ ৰিচাৰ্চটো ভালকৈ কৰি ল'ব আৰু ইনভেষ্টমেণ্টটো নিজৰ ৰিক্সত কৰিব, ঠিক আছে। চ' বলক আমি এতিয়া মোবাইলৰ স্ক্ৰীণত যাওঁ। আপুনি কেনেকৈ মিউচুৱেল ফাণ্ডত আপোনালোকে ইনভেষ্ট কৰিব পাৰিব তাৰ প্ৰচেছটো মই আপোনালোকক শিকাই দিছোঁ। বলক মই মোবাইলৰ স্ক্ৰীণলৈ। তো আপোনালোকে এতিয়া আহিছে মোৰ মোবাইল স্ক্ৰীণত। এতিয়া মোবাইল স্ক্ৰীণত আহিছে। মই আপোনালোকক এতিয়া স্ক্ৰীণটো যাব প্লে ষ্ট'ৰত গৈ পেলাই ইয়াতে এটা এপছ আছে। যদিও বা আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট আপোনালোকৰ যদি ডিমেট একাউণ্ট থাকে, আপোনাৰ যদি এঞ্জেল ওৱানত ডিমেট একাউণ্ট থাকে, আপোনালোকৰ যদি গ্ৰ' একাউণ্টত ডিমেট একাউণ্ট থাকে, তেতিয়াহ'লে আপোনালোকে তাৰ থ্ৰুৰে মিউচুৱেল ফাণ্ডত আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু বা মই বেষ্ট পাওঁ, এটা মোৰ এপছ আছে। এপছটো হ'ল যে আপোনালোকে IND বুলি চিলেক্ট কৰিব, IND মানি। তো IND মানি যেতিয়া আপোনালোকে চিলেক্ট কৰিব, IND মানি চিলেক্ট কৰাৰ লগে লগে তাত আপোনাৰ প্লে ষ্ট'ৰত আপোনালোকে ডাউনলোড কৰিব পাব। ইয়াতে মোৰ আপডেট বিচাৰিছে, তো এনেকৈ আপোনালোকে ইনষ্টলটো কৰি ল'ব, ঠিক আছে। IND মানি আপুনি ইনষ্টল কৰি ল'লে, ইনষ্টল কৰাৰ পিছত আপোনালোকে অ'পেন কৰিব। অ'পেন কৰিলে আপোনালোকৰ ইণ্টাৰফেচটো এনেকুৱাকৈ খুলিব। যেতিয়া আপোনালোকৰ ইণ্টাৰফেচটো খুলিব এনেকুৱাকৈ, ফাৰ্ষ্ট ইণ্টাৰফেচটো হ'ল আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ এটা আহিব। ইয়াতে আপোনালোকে বিচাৰি পাব যে মিউচুৱেল ফাণ্ড। আপুনি মিউচুৱেল ফাণ্ডত ক্লিক কৰিব। ইয়াতে আপোনালোকে চাব পাৰিব ভেৰাইটিজ মিউচুৱেল ফাণ্ড আছে। ইয়াতে আপোনালোকে যদি হাই ৰিটাৰ্ণ বিচাৰে, হাই ৰিটাৰ্ণ মিউচুৱেল ফাণ্ড আছে, টেক্স ছেভিং মিউচুৱেল ফাণ্ড, আপোনাৰ গ'ল্ড মিউচুৱেল ফাণ্ড, বিল্ড ৱেল, পাৰ্ক ইয়ৰ কেছ, শ্বৰ্ট টাৰ্ম মিউচুৱেল ফাণ্ড আছে। আপোনালোকৰ ইয়াতে ইণ্ডেক্স ফাণ্ড আছে, লাৰ্জ কেপ, মিড কেপ, ফ্লেক্সি কেপ, গ্ল'বেল ফাণ্ড, স্মল কেপ, আপোনালোকে ভেৰাইটিজ আপোনালোকে বিচাৰি পাব। তেনেকৈ হাজাৰ আছে। আপোনালোকক কৈছোঁৱে যে more than 4,000 মিউচুৱেল ফাণ্ড আপোনালোকে বিচাৰি পাব। তো তাৰ মাজত আপোনালোকে ৰিচাৰ্চ কৰি বিচাৰি ওলোৱাটো বহুত টান কাম হয়। যেনেকৈ মই এটা বিচাৰিছোঁ, যেনেকৈ কোটেক ইকুইটি অপৰচুনিটি ফাণ্ড। তো আপোনালোকে চাৰ্চ বাটনত যাব, গৈ পেলাই ইয়াতে কোটেক বুলি চিলেক্ট কৰিব। কোটেক বুলি চিলেক্ট কৰক। কোটেক ইকুইটি অপৰচুনিটি, কোটেক ইকুইটি অপৰচুনিটি ডিৰেক্ট গ্ৰ'থ প্লান। এতিয়া আপোনালোকে ক্লিক কৰক। চাওক আপোনালোকে ডিটেইলছখিনি ইয়াত দেখা দিব, গোটেইখিনি দেখিবলৈ পাব আপোনালোকে। যদি মই এই মিউচুৱেল ফাণ্ডৰ ডিটেইলছখিনি চাব বিচাৰোঁ, ডিটেইলছত চাওক আপোনালোকে কিমান ডাঙৰ ফাণ্ড হয়। আপোনালোকে চাওক ইয়াতে আপোনাৰ এক্সপেন্স ৰেচিঅ'টো চাব পাৰিব 0.62%। তো এক্সপেন্স ৰেচিঅ'টো আপোনালোকে গমেই পাইছে। আপোনালোকৰ ইনভেষ্টমেণ্টখিনি হেণ্ডেল কৰিবৰ কাৰণে এজন ফাণ্ড মেনেজাৰ থাকে, বা সেই ফাণ্ড মেনেজাৰ বা আদাৰ অফিচিয়েল ষ্টাফখিনিৰ এমপ্লয়খিনিৰ যিটো খৰচ থাকে, খৰচখিনিৰ কাৰণে কোম্পানী আপোনালোকৰ পৰা এটা চাৰ্জ কৰে, সেইটোক এক্সপেন্স ৰেচিঅ' বুলি কোৱা হয়। তো 0.62% ভেৰি নেগলিজেবল। আপোনালোকে এই ইউনিটটো চাওক, এছেট আণ্ডাৰ মেনেজমেণ্ট 8,800 crore। ইটছ এ ভেৰি হিউজ মিউচুৱেল ফাণ্ড। তো তেনেকৈ আপোনাৰ ইনচেপশ্যনত এক্সিট লট যেতিয়া আপোনালোকে উইথড্ৰ কৰিব, তেতিয়া 1% আপোনালোকৰ পৰা চাৰ্জ কৰিব, ঠিক আছে। কিন্তু ইয়াতে IND মানি আপোনালোকে এপ্লাই কৰিলে কি হয়, ইয়াতে 0 কমিশ্যন ফাণ্ড। আপোনালোকে চাব পাৰিব যে 0 কমিশ্যন ফাণ্ড হয়। এতিয়া আপোনালোকৰ মিউচুৱেল ফাণ্ডত এপ্লাই কৰাৰ কাৰণে IND মানি আপোনালোকৰ পৰা একো চাৰ্জ নহয়। তো তেনেকৈ আপোনালোকৰ নেক্সট ফাণ্ডটো আপোনালোকে বিচাৰিব পাৰে। নেক্সট ফাণ্ডটো আপোনালোকৰ হ'ল যে HDFC ফ্লেক্সি কেপ ডাইৰেক্ট ফাণ্ড। যিহেতু আপোনালোকে ক্লিক কৰক, ইয়াতে আপোনালোকে গোটেইখিনি ডিটেইলছ চাব পাৰিব। চাওক এইটো আপোনালোকৰ মিউচুৱেল ফাণ্ডটো ক'ত এপ্লাই কৰে, ইকুইটিত ডাইৰেক্টলি এপ্লাই কৰে। লগতে এইটো ফ্লেক্সি কেপ হয়। ফ্লেক্সি কেপ মিনছ আপোনালোকৰ যিজন ফাণ্ড মেনেজাৰ থাকে, তেওঁৰ হাতত এটা পাৱাৰ থাকে। তো তেওঁ মানে একচুৱেলি মিউচুৱেল ফাণ্ডটো ফ্লেক্সিবল হয়। আপোনালোকৰ যদি ইনভেষ্টমেণ্টটো স্মল কেপতো কৰিছে, যদি কোনোবা এটা পাৰ্টিকুলাৰ শ্বেয়াৰ ডাউন হৈছে, তেতিয়াহ'লে তাৰ পৰা উঠাই পেলাই বেলেগ এটা জেগাত আপোনালোকৰ এপ্লাই কৰিব। তো এইটো এটা ফ্লেক্সি কেপ মিউচুৱেল ফাণ্ড হয়। অকণমান হাই ৰিস্ক থাকে। হাই ৰিস্ক থাকিলেও য'ত হাই ৰিস্ক তাতে হাই ৰিটাৰ্ণ। তো যদি আমি অকণমান ৰিস্ক ল'বও লাগিব, আমি ৰিস্ক ল'লেহে আমি তাৰ পৰা এটা গ্ৰ'থ ল'ব বিচাৰিম। তো ডিটেইলছখিনি চাওঁ। ডিটেইলছখিনি হ'ল যে ইয়াতে এক্সপেন্স ৰেচিঅ' 1.01%। অলপমান এক্সপেন্স ৰেচিঅ'টো হাই হয়, কাৰণ এইটো এটা হাই ৰিস্ক হয়। ইয়াতে হাই ৰিস্ক হোৱাৰ কাৰণে, হাই ৰিস্ক মিউচুৱেল ফাণ্ড কাৰণে আপোনালোকৰ ৰিটাৰ্ণটোও বহুত হাই হ'ব।
ইয়াৰ AUM হৈছে এছেট আণ্ডাৰ মেনেজমেণ্ট হৈছে 26,270 crore, বহুত হিউজ মানে মিউচুৱেল ফাণ্ড হয়। তো ইনচেপশ্যন ডেট যেতিয়া ইণ্ট্ৰডিউচ কৰিছিলে 1 January 2013, তো মিনিমাম লামচাম আপোনালোকে 5,000 এপ্লাই কৰিব পাৰে, বা যদি আপুনি SIP কৰিব বিচাৰে তেতিয়াহ'লে 3,000 কৰিব পাৰে, আৰু এক্সিট লট 1%। ঠিক আছে, এটা এটা বহুত ধুনীয়া মিউচুৱেল ফাণ্ড। মই ইয়াতে আপোনালোকক এটা বস্তু দেখুৱাই দিওঁ। যদি আপোনালোকে SIP কৰে, ফৰ এক্সাম্পল আপুনি SIPত ক্লিক কৰিলে, SIPত ক্লিক কৰি পেলাই ইয়াতে আপোনালোকে ছেভ ফৰ এক্সাম্পল 1,000 SIP যদি কৰে, ইয়াতে 6,000 নহয়, ইয়াতে যদি আপোনালোকে 1,000 এপ্লাই কৰে, চাওক 10 ইয়াৰ্ছত আপোনালোকৰ 2.63 lakhs হৈ যাবগৈ। 1,000কে যদি আপুনি ফৰ দ্য 10 years কৰে, এই 1,000 যদি মই কওঁ যে অকণমান বঢ়াই দিয়ক আপোনালোকে, মিনিমাম যদি আপোনালোকে এটা 5,000 কৰে নহয়, আপোনালোকে 10 ইয়াৰ্ছত আপোনালোকৰ চাওক টোটেলটো কিমান হৈ যাব। 10 ইয়াৰ্ছত আপোনালোকৰ 13.16 lakhs ইন 10 years। ঠিক আছে, এই এনেকৈ আপোনালোকে গ্ৰ'থটো আপোনালোকে কৰিব পাৰে। ইয়াতে আপোনালোকে কণ্টিনিউ কৰিব, কণ্টিনিউ কৰিলে আপোনালোকৰ বেংক একাউণ্টত লিংক কৰা থাকিব। IND মানে যেতিয়া আপোনালোকে খুলিব, তো বেংক একাউণ্টত আপোনালোকে লিংক কৰিব লাগিব। বেংক একাউণ্টত লিংক কৰিলে আপোনালোকৰ পৰা অটো ডেবিট হৈ থাকিব প্ৰত্যেক মাহৰ পাৰ্টিকুলাৰ ডেটত, যিটো ডেটত আপোনালোকে অ'পেন কৰিছে পাৰ্টিকুলাৰ মিউচুৱেল ফাণ্ডটো। তেনেকৈ নেক্সট এটা ফাণ্ড হ'ল যে এক্সিছ ফ্লেক্সি কেপ ফাণ্ড, এক্সিছ ফ্লেক্সি কেপ ডাইৰেক্ট গ্ৰ'থ প্লেন। ইয়াতে আমি চাব পাৰোঁ যে এইটো এটা ইকুইটি বেছ ডাইৰেক্ট আৰু ফ্লেক্সি কেপ, ইকুইটি আৰু ফ্লেক্সি কেপ হয়। এইটো ফ্লেক্সি কেপ মিউচুৱেল ফাণ্ড হয়, য'ত ইকুইটিত ডাইৰেক্টলি ইনভেষ্টমেণ্ট কৰে। ইয়াতে আপোনাৰ যদি ডিটেইলছটো চাব বিচাৰোঁ, ডিটেইলছত আমি চাওঁ যে ইয়াতে এক্সপেন্স হৈছে 0.5%, ভেৰি নেগলিজিবল। যেনে AUM 10,000 crore, ইট ইজ অলছ' এইটো এটা বহুত ডাঙৰ মিউচুৱেল ফাণ্ড হয়। ইনচেপশ্যন ডেট কেতিয়া কৰিছিলে? 17 November 2017। মিনিমাম লামচামলৈকে 5,000 কৰিব পাৰে, বা SIP 500 কৰিব পাৰে। এক্সিট লট 1%। ইয়াতে যদি আমি কি কৰোঁ, যদি SIP কৰোঁ, ফৰ এক্সাম্পল মই 1,000কে SIP কৰিছোঁ, 1,000, তেতিয়াহ'লে মোৰ সেইটো হ'ব 2.63 lakhs। যদি মই ইয়াতে 5,000কে কৰোঁ, মোৰ 13.16 lakhs। অলমষ্ট মোৰ যিটো ইনভেষ্টমেণ্ট নিয়াৰ এবাউট 7 lakhs মোৰ ইনভেষ্টমেণ্ট হ'ব, মোৰ ডাবল হৈ যাবগৈ 13.16 lakhs। ঠিক আছে, তিনিটা হৈ গ'ল। আৰু এটা লাষ্ট মিউচুৱেল ফাণ্ড মই এটা কওঁ, এইটো অকণমান হাই ৰিস্ক হয় আৰু অকণমান সৰু হয়, নাভি ফ্লেক্সি কেপ ফাণ্ড। নাভি ফ্লেক্সি কেপ ফাণ্ড, নাভি ফ্লেক্সি কেপ ফাণ্ড, নাভি ফ্লেক্সি কেপ ডাইৰেক্ট গ্ৰ'থ প্লেন। ইয়াতে আপোনালোকে ক্লিক কৰক। এইটো ফাণ্ডটো আপুনি ইকুইটিটো ডাইৰেক্ট ইনভেষ্ট কৰে। এইটো এটা ফ্লেক্সি কেপ মিউচুৱেল ফাণ্ড হয়। তো ইয়াতে আপুনি কি হৈছে, এক্সপেণ্ডিচাৰ একদম ভেৰি নেগলিজিবল, 0.43%। AUM 193 crore। এইটো অকণমান সৰু হয়, মিউচুৱেল ফাণ্ডটো বহুত সৰু হয় হ'লে, কিন্তু ইয়াতে মই দেখিছোঁ যে ইয়াতে নেভি ফ্লেক্সি মিউচুৱেল ফাণ্ডটো এটা মানে এটা বহুত ধুনীয়া গ্ৰ'থ ৰাস্তা আছে। ইয়াত এক্সিট লট 0%। চ' ইট ইজ ভেৰি ইণ্টাৰেষ্টিং। এক্সিট লটটো আপোনাৰ 0%। আপুনি যেতিয়া উইথড্ৰ কৰিব, আপোনাৰ পৰা কোনো চাৰ্জ নলয়। যদি আমি ইয়াতে SIPটো চাওঁ, 1,000 কৰিলে, যদি আমি 5,000কে কৰোঁ, 1,000 কৰিলে আপোনাৰ আফটাৰ 10 years 2.63 lakhs হ'ব এপ্ৰক্সিমেট। যদি 5,000কে কৰোঁ, চ' 13.16 lakhs। এইটো এটা বহুত ধুনীয়া হয়। বাকীবিলাক মোটামুটি আমাৰ ইয়াতে গ্ৰ'থটো 13 to 15% আমি এটা এক্সপেক্ট কৰিব পাৰোঁ। ইয়াৰ পৰা এটা আপোনালোকে বহুত ধুনীয়া ইনভেষ্টমেণ্ট আপোনালোকে ল'ব পাৰে। 10 years লং টাৰ্ম, আপোনালোকে লং টাৰ্মৰ কাৰণে এপ্লাই কৰক। তো পাৰ্টিকুলাৰ ফৰ এক্সাম্পল মই আপোনালোকক দেখুৱাই দিছোঁ যে SIP কৰিলে, SIP কৰাৰ পিছত ইয়াতে 10 years কাৰণে দিলে, কণ্টিনিউ কৰিলে, কণ্টিনিউ কৰাৰ পিছত আপোনাৰ বেংকৰ একাউণ্টটো লিংক থাকিব, বেংকৰ একাউণ্টৰ পৰা আপোনালোকক ডাইৰেক্টলি কাটি দিব কণ্টিনিউ কৰাৰ পিছত। তো এভৰি মান্থ তাৰ পৰা ওলাই কি কৰি থাকিব, আপোনালোকৰ অটো ডেবিট হৈ থাকিবগৈ। তো ফ্ৰেণ্ডছ, আপোনালোকে গম পালে যে মিউচুৱেল ফাণ্ডত কেনেকৈ এপ্লাই কৰিব লাগে আৰু তাৰ পৰা আপোনালোকে কেনেকৈ আৰ্নিং কৰিব পাৰে। ঠিক আছে, আজি প্ৰচেছটো আপোনালোকে গম পালে। 4টা বেষ্ট মিউচুৱেল ফাণ্ড মই আপোনালোকক দেখুৱালোঁ। আৰু কিন্তু এইটো কমপ্লিটলি আপোনালোকে ব্লাইণ্ডলি আপোনালোকে ফ'ল' নকৰিব। তাৰ ইনভেষ্টমেণ্ট কৰাৰ আগতে আপোনালোকে নিজৰ ৰিচাৰ্চটো আপোনালোকে নিজে কৰি ল'ব। ঠিক আছে, এনেকুৱা নলেজেবল ভিডিঅ' আৰু যদি আপোনালোকে ভৱিষ্যতে পাব বিচাৰে, তেতিয়াহ'লে আপোনালোকে সকলোৰে মাজত কথাখিনি শ্বেয়াৰ কৰি দিয়ক আৰু সকলোকে ইনকাম কৰাৰ ৰাস্তাটো আপোনালোকে দেখুৱাই দিয়ক। স্পেচিয়েলি 20sৰ মই ল'ৰাখিনিক কৈছোঁ, ল'ৰা ছোৱালীখিনিক 20sৰ আপোনালোকে ইনভেষ্টমেণ্টটো ষ্টাৰ্ট কৰি দিয়ক আৰু চাব আপোনালোকে 30-35 হোৱাৰ লগে লগে আপোনালোকে এটা ভাল ৱেল্থ ক্ৰিয়েট কৰিব পাৰিব, যিটো আপোনাৰ ফিউচাৰ গ্ৰ'থত আৰু বেছি কাম দিব। ঠিক আছে, আজিৰ কাৰণে বাই বাই। এনেকুৱা যদি আৰু নলেজেবল ভিডিঅ' পাব লাগে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক বাটনত ক্লিক কৰি দিয়ক যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে। যদি আপোনালোকে ভিডিঅ'টো ভাল পোৱা নাই, তেতিয়াহ'লে দিছ ইজ মানে ট'টেলি মই আপোনালোকক কৈছোঁ, ইটছ ট'টেলি ডিপেণ্ড আপন ইউ
মানে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব যদি ভাল পাইছে তেতিয়াহ'লে কৰিব যদি ভাল পোৱা নাই তেতিয়াহ'লে আপোনালোকে কৰিব নালাগে থ্যাংক ইউ ভেৰি মাছ আৰু নতুন এটা টপিক লৈ পেলাই নেক্সট অতি সোনকালে লগ পাম আজিৰ কাৰণে ইমানেই বাই বাই